মাজুলীৰ পথাৰত লাবণ্যময় লাবণ্য কেৱল ৰূপেৰেই নহয় গুণ আৰু চাহিদাৰে ওচৰা লাবণ্য নামৰ এইবিধ ধানৰ চাউল মধুমেহ ৰোগীৰ বাবে বিশেষ উপকাৰী লাবণ্য ধানৰ চাউল বজাৰত এইবিধ চাউলৰ দাম প্ৰতি কেজিত 300 টকাৰ ওপৰত কেৱল লাবণ্যই নহয় লহপহকৈ বাঢ়ি আহিছে মানিকী মধুৰী ভোগ জহা ৰামপাল জহা কৃষ্ণ জহা ফুটুকি আহিনী পচাৰ ভোগ টঙাপাচি বদ্ধনা গুজুৰি পেটপাখৰি কেকুৱা মইনাগিৰি বৰা বোকা কলমদানি আদি থলুৱা ধানৰ খেতি বিজ্ঞানসন্মত কৃষি পদ্ধতিৰে আন 10 জনকো সাহস যোগাইছে উদ্যমী কৃষক সুমন্ত বৰুৱাই চকুৰে মনালৈকে বিশাল পথাৰ জুৰি গেৰধৰা পথাৰখনে সাহস বঢ়াই তুলিছে সুমন্তৰ নতুন খেতি বুলিলে এই পথাৰখনত আপোনাৰ একেবাৰে নতুন খেতি হৈছে এইবাৰ লাবণ্য খেতিটো এইটো যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে এটা নতুনকৈ মানে ডায়েবেটিছ ৰোগীৰ কাৰণে এইটো উলিওৱা এটা নতুন ভেৰাইটি হৈছে লাবণ্য আৰু এই জাতটো মই তিতাবৰ ধান গৱেষণা কেন্দ্ৰৰ পৰা ক্ৰয় কৰি আনি ইয়াতে কৰিছোঁ আৰু ইয়াতে দেখিছোঁ যে ধানটো মানে খুব ভাল হৈছে আৰু মাজুলীৰ এই আমাৰ এই পথাৰত মানে খুব ভাল হ'ব বুলি ভাবিছোঁ তাৰোপৰি আমাৰ মাজুলীৰ যিখিনি ধৰি লওক থলুৱা ধান সেই থলুৱা ধানখিনিও কৰা হৈছে আৰু লগতে আমাৰ মাজুলী কৃষি বিভাগ যোৰহাট কৃষি বিজ্ঞান কেন্দ্ৰ তেওঁলোকে মানে যিখিনি আমাৰ কৃষক ৰাইজক ভেৰাইটি দিছে ধৰি লওক বিনা 11 দিছে বাহাদুৰ চাহৱান তাৰপিছতে আপোনাৰ জহা দিছে কণ জহা ক'লা জহা এনেকৈ বিভিন্ন জাতৰ ধান দিছে এইখিনি সকলোখিনি খুব ধুনীয়াকৈ হৈছে কেনে খেতিৰে কৃষক ৰাইজ অধিক লাভান্বিত হ'ব তাৰ ওপৰতো পৰীক্ষা চলাই বিভিন্ন কৃষি পদ্ধতি অৱলম্বন কৰি স্বনিয়োজনৰ বাট মুকলি কৰিছে উদ্যমী কৃষকগৰাকীয়ে মোক যিটো জে কে কোম্পানীয়ে আপোনাৰ পাৰ্ল মিলেট দিছিলে ইয়াতে কৰিছিলোঁ আপোনাৰ খুব ভাল হৈছিলে আৰু তেখেতসকলে মোক এটা ধানৰ বীজ দিছিলে উন্নত জাতৰ সেই ধান খেতি কৰিছোঁ ইয়াতে খুব ধুনীয়া হৈছে এতিয়া আৰু ধৰি লওক 2-1 দিনৰ পিছতে কাটিব পৰা হ'ব সেইটোও মানে খুব ধুনীয়া হৈছে আৰু এটা তাৰপৰা ভাল মই ভাল প্ৰডাকশ্যন পাম বুলি ভাবিছোঁ আপুনি এতিয়া যোনখিনিত আছে এই ক'লা ধানটো কি বুলি কোৱা হয় এইটো লাবণ্য লাবণ্য হয় ই মধুমেহ ৰোগৰ কাৰণে আচলতে মধুমেহ ৰোগীৰ কাৰণে একদম খুব মানে এটা উপযোগী আৰু এইটো এটা মানে ইয়াৰ এখন ভাল বজাৰ আছে আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰটো ইয়াৰ যথেষ্ট মূল্য হ'ব হয় হয় ইয়াৰ মানে প্ৰতি কেজি চাউলৰ মূল্য জানিবলৈ পোৱা মতে আপোনাৰ অনলাইনৰ পৰা ধৰি পেলাই এনেকৈ মানে পোৱা যায় 350 প্ৰতি কেজি চাউলৰ মূল্য মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী নিউজ 18 অসম নৰ্থ ইষ্ট